বিমানৰ পাছতে ভাগিল খোৱাঙৰ হেনচোৱা পুখুৰী আৰু শিলপুটা সংযোগী পথ। ঠিকাদাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ ৰাইজৰ। ঠিকাদাৰে পথ মেৰামতি কৰাৰ দুৰ্নীতিৰ বাবে এতিয়া মৰাণ সমষ্টিৰ এটা প্ৰান্তৰ লোকে ফলভোগ কৰিব লগা হৈছে। সমষ্টিটোৰ অন্তৰ্গত খোৱাঙৰ হেনচোৱা পুখুৰী আৰু শিলপুটা সংযোগী পথটো অতিকৈ জৰাজীৰ্ণ হৈ পৰিছে। দুবছৰমানৰ পূৰ্বে পকীকৰণ কৰা পথটোৰ এচোৱাত এতিয়া একাঠো বোকা। কোটিৰো অধিক টকাৰে মেৰামতি কৰা পথটোৰ দুৰৱস্থাই ৰাইজক বাৰুকৈ জলাকলা খুৱাইছে। কেৱল ইমানেই নহয়, পথটোত থকা পকী দলংখনৰ এটা মূৰত পথটোৰ এটা অংশ প্ৰায় খহি পৰিছে। বিপদসংকুলভাৱে ইপাৰ সিপাৰ হ'ব লগা হৈছে যান বাহনসমূহ। স্থানীয় ৰাইজে জানিবলৈ দিয়া অনুসৰি পথটো মেৰামতি কৰাৰ সময়ত ৰাইজে ঠিকাদাৰক পথটো ভালদৰে মেৰামতি কৰিবলৈ কাটৰ অনুৰোধ কৰিছে, যদিও ৰাইজৰ অনুৰোধক কৰ্ণপাত নকৰিলে ঠিকাদাৰে। মৰাণ সমষ্টিৰ বিধায়কজনৰ অতি ঘনিষ্ঠ বুলি পৰিচিত ঠিকাদাৰজনে কাকো কেৰেপ নকৰাৰ অভিযোগো উত্থাপন কৰিছে ৰাইজে। স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীৰ লগতে বহু যান বাহন চলাচল কৰা পথটো জৰাজীৰ্ণ হৈ পৰাত চিন্তিত হৈ পৰিছে অঞ্চলবাসী। ইয়াত ল'ৰা ছোৱালী স্কুললৈ যাবলৈ সমস্যা হয় আৰু অহা যোৱা কৰিবলৈ বেংকলৈ অহা যোৱা কৰিবলৈ মানুহৰ অসুবিধা হয়। তেনেকৈ বৰষুণ দিলেতো অৱস্থা বেয়া হয়, মাইকী মানুহ আহিবলৈ দিগদাৰ হয়, তেনেকুৱা সমস্যা হয়। এম্বুলেঞ্চটো নোৱাৰে আহিব, আছে প্ৰায় ছয় সাতখন গাঁও, প্ৰায় এবছৰমানৰ পিছতে খহিলেই। ঠিকাদাৰ ভালকৈ নবনালে বুলিয়ে কৈছোঁ আৰু, কাৰণ ঠিকাদাৰ ভালকৈ বনোৱাখিনিতো এনেকুৱা অৱস্থা নহয়। এই পথনৰ মাজে শিলপুটাৰ পৰা হেনচোৱাপুখুৰী সংযোগী পথ, ইয়াত এই পথেদি বহুতকেইখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল অহা যোৱা কৰে। আমি এই পথৰ সুকলমে নিৰ্মাণৰ কাৰণে আমি বহুদিন ধৰি বিভাগীয় কৰ্তৃপক্ষক আবেদন নিবেদন জনাই আহিছোঁ। ইয়াৰ তৎসত্ত্বেও আমি দেখিবলৈ পোৱা হৈছে যে আমাৰ এই আবেদনৰ প্ৰতি তেখেতলোকে অলপো গুৰুত্ব দিয়া নাই। আমি ভাবিছোঁ যদি তেখেতলোকে আমাৰ আবেদনৰ প্ৰতি গুৰুত্ব বা সঁহাৰি নজনায় যে আমি ছাত্ৰ ছাত্ৰীসকলৰ সহযোগত আমি আন্দোলনৰ বাহিৰে অন্য একো পন্থা আমি দেখিবলৈ পোৱা নাই। ৰাস্তাটোৰ কাম সম্পূৰ্ণ হোৱাৰ প্ৰায় তিনি বছৰ হৈ গৈছে, কাম সম্পূৰ্ণ হোৱা ভাগিবলৈ আৰম্ভ কৰিছে। হয়, দলঙৰ যিটো ভগা এটুকুৰা আপোনাৰ দেখিবলৈ পাইছে, সেইটুকুৰাৰ বিষয়েও স্থানীয় ৰাইজৰ লগতে আমিও তেখেতলোকক অৱগত কৰিছিলোঁ, বিভাগীয় কৰ্তৃপক্ষৰ লগতে ঠিকাদাৰ লগতো যোগাযোগ কৰিছিলোঁ। কিন্তু দুই এদিন মানে কিবা ভেটাৰ মৰাৰ আগতে বাঁহৰ লাং মাৰি কাম সামৰি আকৌ পুনৰ এতিয়া ভাগিবলৈ যোৱা দেখিবলৈ পোৱা গৈছে। হয়, সেইটো হ'বই দুৰ্ঘটনা। বিধায়কে দুই এবাৰ আহিছিলে দেখা দিবলৈ, কিন্তু দেখা দিয়াৰ পিছতো আপোনাৰ কাম একেভাগে থাকিল, কিন্তু পৰিলক্ষিত দেখা নগ'ল। ঠিকাদাৰজনৰ নাম লিখিলে আপুনি